অসমত নতুনকৈ আৰম্ভ হল ভোটার কার্ডৰ লগত আধাৰ কার্ড লিংক। এতিয়া কিন্তু আপোনালোকে ঘৰতে বহি আপোনালোকৰ ভোটার আইডিৰ লগত আপোনালোকৰ আধাৰ কার্ডটো লিংক কৰিব পাৰিব। আপোনালোকে কেনেকৈ কৰিব দেখা পাব, অলরেডি এইখন কিন্তু আৰম্ভ হৈ গৈছে। জাস্ট আপোনালোকৰ ইয়াতে আপোনালোকৰ আধাৰ নম্বৰটো এণ্টাৰ কৰি দি দিব লাগিব। দি দিয়াৰ পিছত তলতে দেখা পাব ইয়াতে প্লেচটো আপোনালোকে এণ্টাৰ কৰি দি দেখা পাব এইখন ইয়াতে কেপচাছ হৈ গৈছে। কেপচাখন এণ্টাৰ কৰি দি জাষ্ট ইয়াতে প্ৰিভিউত ক্লিক কৰি আপোনালোকে কিন্তু সম্পূৰ্ণখিনি কামটো কৰি ল'ব পাৰিব। তাৰ কাৰণে দেখা পাব ইয়াত আপোনালোকৰ 6B ফৰ্মটো ফিল কৰিব লাগিব। দেখা পাইছে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া এইখন ফৰ্ম কিন্তু অলৰেডি আৰম্ভ হৈ গৈছে। এতিয়া আপোনালোকে বলক কেনেকৈ আপোনালোকে এইখন ফৰ্মত আহিব আৰু কেনেকৈ এইখন ফৰ্মটো ফিল কৰিব। আপোনালোকে প্ৰথমতে আপোনালোকৰ মোবাইলফোনৰ পৰা যিকোনো এটা ব্ৰাউজাৰ অপেন কৰিব। আপোনালোকে চাৰ্চ কৰি দিব NBSP। NBSP বুলি চাৰ্চ কৰি দিয়াৰ লগে লগে দেখা পাব আপোনালোকৰ ওচৰত এনেকুৱাকৈ এটা পৰ্টেল আহি যাব, নেশ্যনেল ভোটাৰ চাৰ্ভিছ পৰ্টেল। আপোনালোকে এইখন লিংকতে ক্লিক কৰি দিব। এতিয়া দেখা পাব আপোনালোকৰ ওচৰত পেজটো এনেকুৱাকৈ ওলাই আহি যাব। ৰেজিষ্টাৰ কৰাৰ কাৰণে তলতে স্কুল ৰান কৰিব। দেখা পাব ইয়াতে লগইন বাই ৰেজিষ্টাৰ, লগইন বাই ৰেজিষ্টাৰত ক্লিক কৰি দিব। ক্লিক কৰি দি দিয়াৰ লগে লগে এনেকুৱাকৈ আহি যাব। দিয়াৰ পিছত যদি আপোনালোকে ৰেজিষ্টাৰ কৰা নাই, ৰেজিষ্টাৰ কৰাৰ কাৰণে চাব ইয়াতে ৰেজিষ্টাৰ এজ এ নিউ ইউজাৰ ইয়াতে ক্লিক কৰি দি আপোনালোকে কিন্তু ৰেজিষ্টাৰ কৰি ল'ব পাৰিব। যিহেতু অলৰেডি মই ইয়াতে ৰেজিষ্টাৰটো কৰি ৰাখিছোঁ, সেই ইয়াতে জাষ্ট মই লগ ইন কৰিম। লগ ইন কৰাৰ কাৰণে দেখা পাব ইয়াত আপোনালোকৰ প্ৰথমতে ইয়াত আপোনালোকৰ মোবাইল নম্বৰটো এণ্টাৰ কৰি দিব। দি দিয়াৰ পিছত ইয়াত আপোনাৰ পাছৱৰ্ডটো এণ্টাৰ কৰি দিব। দি দিয়াৰ পিছত আপোনালোকে এইখন কেপচা চহি যাব। জাষ্ট কেপচাখন ইয়াতে এণ্টাৰ কৰি দিব। দেখা পাব অলৰেডি কেপচাখন চহি গৈছে। কেপচাখন ইয়াতে এণ্টাৰ কৰি দি দেখা পাব ইয়াতে লগ ইন, লগ ইনত ক্লিক কৰি দিব। লগ ইনত ক্লিক কৰি দি দিয়াৰ লগে লগে পেজখন আপোনালোকৰ ওচৰত এনেকুৱাকৈ আহি যাব। এতিয়া মানে তলতে স্ক্ৰল ডাউন কৰিব। দেখা পাব আপোনালোকৰ ইয়াতে এনেকুৱাকৈ চহি গৈছে। এতিয়া চাব ইয়াতে ইনফৰ্মেশ্যন অফ আধাৰ নাম্বাৰ বাই একচেপ্টিং ইলেকশ্যন আপোনালোকে ইয়াতে ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰি দি দিয়াৰ লগে লগে দেখা পাব আপোনালোকৰ ওচৰত এনেকুৱাকৈ আহি যাব। চাব তলতে ইয়াতে আপোনালোকৰ চহি গৈছে ফৰ্ম বি। আপোনালোকে এইখন ফৰ্ম ফিল কৰিব লাগিব। ফৰ্মটো ফিল কৰাৰ কাৰণে আপোনালোকে জাষ্ট ফৰ্ম বিত ক্লিক কৰি দিব। ফৰ্ম বিত ক্লিক কৰি দি দিয়াৰ লগে লগে অলপ সময় ৱেইট কৰিব। ৱেইট কৰাৰ পিছত দেখা পাব পেজখন আপোনালোকৰ ওচৰত এনেকুৱাকৈ শ্ব' হৈ যাব। ডিয়াৰ ভিউয়াৰ্ছ, এতিয়া দেখা পাব সম্পূৰ্ণখিনি ডিটেইলছ কিন্তু ইয়াতে দিয়াই থাকিব। জাষ্ট আপোনালোকে তলতে স্ক্ৰল ডাউন কৰিব। চাব ইয়াতে নেমখন আপোনালোকৰ সম্পূৰ্ণখিনি শ্ব' হৈ থাকিব। জাষ্ট ইয়াতে আপোনাৰ মোবাইল নম্বৰটো এণ্টাৰ কৰি দিব। দি দিয়াৰ পিছত ইয়াত আপোনালোকে ইমেইল আইডি যদি আপোনালোকে দিব বিচাৰে তেনেকৈ দিব পাৰে। দি দিয়াৰ পিছত দেখা পাব ইয়াতে আই হেভ আধাৰ নাম্বাৰ। যদি আপোনালোকৰ আধাৰ কাৰ্ডটো আছে তেনেকৈ ইয়াতে আই হেভ আধাৰ নাম্বাৰত ক্লিক কৰি ৰাখিব। ৰখাৰ পিছত ইয়াত আপোনাৰ আধাৰ নাম্বাৰটো এণ্টাৰ কৰি দিব। দি দিয়াৰ পিছত দেখা পাব ইয়াতে প্লেচটো আপোনালোকে ইয়াতে দি দিব। দি দিয়াৰ পিছত দেখা পাব ইয়াতে এখন কেপচাছ হৈ গৈছে। কেপচাটো ইয়াতে এণ্টাৰ কৰি দি দেখা পাব ইয়াতে ফ্ৰী ভিউ, ফ্ৰী ভিউত ক্লিক কৰি দিব। ইয়াতে কিন্তু অলৰেডি যদি আপোনাৰ মোবাইল নম্বৰটো লিংক কৰা থাকে তেনে ক্ষেত্ৰত কিন্তু ইয়াতে শ্ব' হৈ যাব। আৰু যদি আপোনালোকৰ ইয়াতে মোবাইল নম্বৰটো লিংক কৰা নাই, তেনে ক্ষেত্ৰত যদি আপোনালোকৰ ঘৰৰ আধাৰ ফেমিলি মেম্বাৰ কৰিব বিচাৰে তেনে ক্ষেত্ৰত কেনেকৈ কৰিব অলপ পিছত দেখাই দি আছোঁ। এতিয়া দেখা পাব ইয়াতে সম্পূৰ্ণকৈ মই ফিল কৰি দিছোঁ। দি দিয়াৰ পিছত দেখা পাব ইয়াতে প্ৰিভিউ, প্ৰিভিউত ক্লিক কৰি দিব। প্ৰিভিউত ক্লিক কৰি দি দিয়াৰ লগে লগে দেখা পাব আপোনালোকৰ ওচৰত এনেকুৱাকৈ এখন ৰিচিপ্ট জেনেৰেট হৈ আহিব। প্ৰথমতে দেখা পাব ইয়াত আপোনাৰ আধাৰ নম্বৰটো শ্ব' হৈ যাব। আপোনালোকে প্ৰথমতে এইখন চাৰ্ভে কৰি লৈ ল'ব। লৈ লোৱাৰ পিছত দেখা পাব আপোনালোকৰ সকলোখিনি ঠিকেই আছেনে নাই। যদি সকলোখিনি ঠিকেই থাকে তেনে ক্ষেত্ৰত আপোনালোকে তলতে স্কুল ৰান কৰিব। স্কুল ৰান কৰাৰ পিছত দেখা পাব ইয়াতে ছাবমিট, ছাবমিটত ক্লিক কৰি দিব। ছাবমিটত ক্লিক কৰি দি দিয়াৰ লগে লগে দেখা পাব আপোনালোকৰ ওচৰত এনেকুৱাকৈ আহি যাব। চাব থেংক ইউ ফৰ ছাবমিটিং ফৰ অন NBSP ইয়াৰ ফৰ ৰেফাৰেঞ্চ আইডি। ইয়াতে দেখা পাব ৰেফাৰেঞ্চ আইডিটো হৈ গৈছে যে ইউ কেন ট্ৰেক ইউৰ এপ্লিকেশ্যন ষ্টেটাছ ইয়াৰ। আপোনালোকে এইখন স্ক্ৰীনশ্বট মাৰি ৰাখিব। ৰখাৰ পিছত দেখা পাব ইয়াতে ট্ৰেক ইউৰ ষ্টেটাছ, ইয়াৰ পৰা আপোনালোকে ষ্টেটাছটো চেক কৰিব পাৰিব। দেখা পাব জাষ্ট এইখন আপোনালোকে অলপ সময় প্ৰেছ কৰি ধৰি ৰাখিব। ধৰি ৰখাৰ পিছত দেখা পাব অলপ সময় ৱেইট কৰিব। ৱেইট কৰাৰ পিছত এইখন কিন্তু আপোনালোকৰ কপি কৰাৰ অপশ্যনটো আহি যাব। জাষ্ট আপোনালোকে কপি কৰি লৈ ল'ব। কপি কৰি লৈ লোৱাৰ পিছত দেখা পাব ইয়াতে ট্ৰেক ষ্টেটাছ, ট্ৰেক ষ্টেটাছত ক্লিক কৰি দিব। দি দিয়াৰ পিছত ইয়াত আপোনালোকে যিখন কপি কৰিলে সেইখন এণ্টাৰ কৰি দিব। এণ্টাৰ কৰি দি দিয়াৰ পিছত ইয়াতে ট্ৰেক ষ্টেটাছত ক্লিক কৰি আপোনালোকে ষ্টেটাছখন চেক কৰিব পাৰিব। ডিয়াৰ ভিউয়াৰ্ছ, এনেকুৱাকৈ আপোনালোকৰ আধাৰ কাৰ্ডৰ লগত আপোনালোকৰ ভোটাৰ আইডিটো লিংক কৰিব পাৰিব। যদি আপোনাৰ ভিডিঅ'খন হেল্পফুল তেনে ক্ষেত্ৰত আপোনাৰ বন্ধু বান্ধৱীৰ লগত বেছি বেছিকৈ শ্বেয়াৰ কৰি দিব। চ' থেংক ইউ ফৰ ৱাচিং মাই ফুল ভিডিঅ'।